Hello viewers, আজি মই এক্সেলৰ সেকেন্ড প্ৰেক্টিকেলটো কৰি দেখুৱাম। আমি এক্সেল বুকখন ওপেন কৰি ৰাখিছোঁ। চাওচোন আজি সেকেন্ড প্ৰেক্টিকেলটো কি আছে। এইটো এক্সেলৰ সেকেন্ড 1.22 আজি কৰি দেখুৱাম। ইয়াত কিছুমান আইটেমৰ নেম দিয়া আছে, ইউনিট অফ প্ৰাইচ, কোৱান্টিটি, টোটেল এমাউণ্ট, টেক্স দিয়া আছে, কিমান পাৰ্চেণ্ট টেক্স লাগিছে, নেট প্ৰাইচ উলিয়াব লাগে, MRP উলিয়াব লাগে, সিহঁতৰ ডিছকাউণ্টো দিয়া আছে। ঠিক আছে, ইয়াত কুৱেশ্যনটো দিছে ফাইণ্ড দ্য টোটেল এমাউণ্ট, নেট প্ৰাইচ এণ্ড MRP। ঠিক আছে, এইকেইটা আমাৰ উলিয়াব লাগে। ফাৰ্ষ্ট আমি কি কৰিম, এই টেবুলখন আমি এক্সেলত বনাই ল'ম। এতিয়া আমি এক্সেল শ্বীটটো অ'পেন কৰিম, টেবুলখন টাইপ কৰি ল'ম। এই টেবুলখন মই টাইপ কৰি লৈছোঁ। চেল নম্বৰ 1 and 2 লিখি মই কি কৰিম, ড্ৰেগ কৰি দিম, শ্বৰ্টকাট ইউজ কৰিম। তাৰপিছত নেক্সট আইটেম নেম, unit price, quantity, এটা এটাকৈ মই গোটেই টেবুলখন টাইপ কৰি লৈছোঁ। নেট প্ৰাইচ হৈ গ'ল তেনেকৈ। তাৰপিছত ডিছকাউণ্ট, MRP, গোটেইকেইটা টাইপ কৰাৰ পিছত আমি কি কৰিম, টেবুলখনত ছেটিং কৰি ল'ম। ছেটিং কৰি মই আগৰ ক্লাছত দেখুৱাইছিলোঁ কেনেকৈ আমি মিলাব লাগে। কমপ্লিট লেটাৰকেইটা নাহিলে আমি ফাৰ্ষ্ট কৰিম, চিলেক্ট কৰিম, একেবাৰতে চিলেক্ট কৰি ৰেপ টেক্সট কৰি দিম। অট'মেটিক নেক্সট যিকেইটা আমাৰ দেখি পোৱা নাছিলোঁ তললৈ আহি গ'ল। কেতিয়াবা যদি এটা লেটাৰ আমি তললৈ এটা ছিংগুল নাম্বাৰ দেখোঁ, আমি অকণমান এডজাষ্ট কৰি ল'ম, লাইনটো এডজাষ্ট কৰি মিলাই দিম। ঠিক আছে, ডিছকাউণ্টটো মিলাই ল'লোঁ, MRP মিলাই ল'লোঁ। নেক্সট এতিয়া আমি কি কৰিম, আইটেমকেইটা টাইপ কৰি ল'ম। আইটেম নেম, পেন, পেঞ্চিল এণ্ড বুক। এটা আইটেম নেমবোৰ টাইপ কৰাৰ পিছত প্ৰাইচটো টাইপ কৰিম। এনেকৈ আমাৰ টেবুলখন টাইপ কৰাৰ পিছত সিহঁতক এৰেঞ্জ কৰি ল'ম। বৰ্ডাৰ বনাব লাগিব, চিলেক্ট কৰি ল'লোঁ। তাৰপিছত আমি বৰ্ডাৰ অপশ্যনলৈ গ'লোঁ, বৰ্ডাৰ বনালোঁ। মই আগৰ ভিডিঅ'ত দেখুৱাইছোঁ কেনেকৈ বৰ্ডাৰ বনাব লাগে। তাৰপিছত আমি চেণ্টাৰ কৰি ল'ম লাইনবোৰ মিলাবলৈ। তাৰপিছত আমি চেণ্টাৰ এলাইনমেণ্টটো মিডিল এলাইন কৰি ল'ম। নেক্সট এতিয়া যদি আমি টেক্সটত কালাৰ কৰিব হয়, টেক্সটকেইটা চিলেক্ট কৰিম, টেক্সটৰ কালাৰটো আমি ৰেড কৰি দিব পাৰোঁ। এতিয়া টেক্সটৰ বক্সৰ ভিতৰত যদি কালাৰ কৰিব হয় আকৌ চিলেক্ট কৰিম, চিলেক্ট কৰি পেলাই আমি কালাৰটো দিম। ফিল কালাৰত গ'লোঁ, য়েল্ল' কালাৰ দি দিলোঁ। ঠিক তেনেকৈ টেবুলখনৰ কালাৰ যে আমি টেবুল কালাৰ কৰিব লাগে, কালাৰ কৰি আমি ইয়াত চিলেক্ট কৰিম। লাইট কালাৰটো আমি ইউজ কৰিছোঁ, এনেকৈ ব্লুটো চিলেক্ট কৰিলোঁ। টেক্সটৰ ডিছকাউণ্টৰ কালাৰটো আমি চেক কৰিলোঁ। চিলেক্ট কৰি আমি এটা চেল চিলেক্ট কৰি কমপ্লিট একেবাৰতে চিলেক্ট কৰিলোঁ। চিলেক্ট কৰি কালাৰটো চিলেক্ট কৰিলোঁ। তুমি শ্বৰ্টকাট কি এটা ক্লিকতে আমি গোটেইখিনি কালাৰ চেঞ্জ কৰি ল'ব পাৰোঁ। ঠিক তেনেকৈ মাজৰ ৰ'কেইটাৰ চেঞ্জ কৰিব হ'লে আমি ক্লিক কৰিম। নেক্সট আমি এই চেলটো কালাৰ কৰি ল'ম।
নেক্সট আমি তাৰপিছত MRP টো কালাৰ কৰি ল'ম একেধৰণে আমি শ্বৰ্টকাটো ইউজ কৰিব পাৰোঁ বা কালাৰটো চিলেক্ট কৰি আমি ড্ৰেগ কৰি দিব পাৰোঁ অট'মেটিক কালাৰ হৈছে ঠিক আছে ঠিক আমি অল গোটেইখিনি চিলেক্ট কৰি পেলাই কালাৰটো চেঞ্জ কৰিব পাৰোঁ হৈ গ'ল আমাৰ টেবুলৰ কালাৰ ফৰ্মেটিং ষ্টাৰ্ট হৈ গ'ল নেক্সট আমাৰ এইটো কি কৰিব লাগিব কেলকুলেশ্যনখিনি কৰিব লাগিব কেলকুলেশ্যনৰ কাৰণে আমি কি কৰিম টোটেল এমাউণ্ট উলিয়াব লাগে নেট প্ৰাইচ উলিয়াব লাগে আৰু MRP উলিয়াব লাগে এতিয়া আমি টোটেল এমাউণ্ট উলিয়াবলৈ কি কৰিব লাগিব আগৰ নিচিনাকৈ আমি ইকুৱেল লিখি সাম কৰিম ঠিক আছে প্লাছ টোটেল এমাউণ্টটো আমি প্লাছ নকৰিলেও হয় আমি মাল্টিপ্লাই কৰি উলিয়াব পাৰোঁ যিহেতু ইয়াত কোৱান্টিটি দিয়া আছে আৰু ইউনিট প্ৰাইচ দিয়া আছে ঠিক আছে আগতে আমি সাম কৰিছিলোঁ এবাৰ আমি মাল্টিপ্লাই কৰিব লাগিব মাল্টিপ্লাই কৰিবলৈ কি লিখিব লাগিব ইকুৱেল লিখিলোঁ আমি সাম কৰাৰ নিচিনা সাম লিখিম ব্ৰেকেট দিলোঁ তাৰপিছত আমি কি কৰিম ইউনিটৰ প্ৰাইচটো চিলেক্ট কৰিলোঁ তাৰপিছত আমি কি মাল্টিপ্লাই কৰিম যিটো মাল্টিপ্লাই চাইনটো দিলোঁ তাৰপিছত নেক্সট কোৱান্টিটিটো প্ৰেছ কৰিম ঠিক আছে তাৰপিছত ব্ৰেকেট ক্ল'জ কৰি এণ্টাৰ প্ৰেছ কৰিলোঁ অট'মেটিক আমাৰ ৰিজাল্ট আহিব ঠিক মই ইয়াত সাম ফৰ্মুলা ইউজ কৰি দেখুৱাইছোঁ ঠিক তেনেকৈ আমি কি কৰিম সাম ইউজ নকৰাকৈও কৰিব পাৰোঁ তাৰ কাৰণে আমি ইকুৱেল ইউজ কৰিম নেক্সট আমি ইউনিটৰ প্ৰাইচটো চিলেক্ট কৰিলোঁ চেলটো চিলেক্ট কৰিলোঁ তাৰপিছত আমি মাল্টিপ্লাই কৰিলোঁ মাল্টিপ্লাই কৰি আকৌ নেক্সট ওৱানটো চিলেক্ট কৰিলোঁ কোৱান্টিটিৰ তাৰপিছত ব্ৰেকেট ক্ল'জ কৰি কৰিব পাৰোঁ বা ব্ৰেকেট নিদিও কৰিব পাৰোঁ ঠিক আছে এণ্টাৰ প্ৰেছ কৰিলোঁ ৰিজাল্ট ওলাই গ'ল ইয়াত মই দুটা ফৰ্মেটতে কৰি দেখুৱাইছোঁ চেলটো ক্লিক কৰিলে আমাৰ ফৰ্মুলাটো ওলাই পৰে ফৰ্মুলা বাৰ দুটা বেলেগ বেলেগ ফৰ্মুলা কৰি দেখুৱাইছোঁ নেক্সট আহিলে আমাৰ নেট প্ৰাইচ উলিয়াবলৈ নেট প্ৰাইচ উলিয়াবলৈ আমি কি কৰিব লাগিব ফাৰ্ষ্ট আমি ইকুৱেল দিম ইকুৱেল দি সদায় নেট প্ৰাইচ ইয়াত কি কৈছে টোটেল এমাউণ্টটোৰ লগত 30% টেক্স লাগিছে যেহেতু আমাৰ টেক্স লাগিলে প্লাছ হৈ যায় আমাৰ এমাউণ্টটো বাঢ়িব সেইকাৰণে আমি কি কৰিব লাগিব টোটেল এমাউণ্টটোৰ লগত টোটেল এমাউণ্টটো প্লাছ কৰিম এমাউণ্টটো নিলিখি আমি টোটেল এমাউণ্ট চেলটো চিলেক্ট কৰিম প্লাছ দিম তাৰপিছত নেক্সট আকৌ চিলেক্ট কৰিম চিলেক্ট কৰি এইবাৰ আমি মাল্টিপ্লাই কৰিব লাগিব টেক্সটো 30% টেক্সটো চেলটো চিলেক্ট কৰিম মাল্টিপ্লাই কৰিম তাৰপিছত এণ্টাৰ প্ৰেছ কৰিলোঁ অট'মেটিক আমাৰ প্ৰাইচটো ওলাই পৰিলে ইয়াৰ 26 এতিয়া আমি হয়তো এটা চেল দিয়াৰ কাৰণে আমি কি কৰিলোঁ ফৰ্মুলাটো এনেকৈ ধৰণে ইউজ কৰিছোঁ যদি আমাক বেলেগ বেলেগ দিয়া হ'লে কি কৰিলোঁ ধৰক চাপ'জ মই ইয়াত বেলেগ কৰি দেখুৱাইছোঁ তো আমি টোটেল এমাউণ্টটো 20%টো উলিয়াই ল'লোঁ 30% কিমান তাৰ কাৰণে আমি ইকুৱেল লিখিম 20ও দিব পাৰোঁ নহ'লে চেলটো আমি চিলেক্ট কৰি দেখুৱাব পাৰোঁ চাপ'জ মই ভেলুটোৱে দিছোঁ চেলটো চিলেক্ট কৰিলোঁ ইয়াৰ লগত আমি মাল্টিপ্লাই কৰিব লাগিব 30%টো 30% টেক্সটো চিলেক্ট কৰিলোঁ এই আমাৰ 6 20%ৰ আমাৰ 30% হৈ যাব 6 এতিয়া এইটো আমাৰ 6টো প্লাছ কৰিব লাগিব টোটেল এমাউণ্টৰ লগত ইয়াত আমি ইকুৱেল সাম ফৰ্মুলা ইউজ কৰি কৰিব পাৰোঁ প্লাছ কৰি দেখুৱাইছোঁ মই প্লাছ কৰিম আমি কিমান আছে ফাৰ্ষ্ট 20টো চিলেক্ট কৰিলোঁ প্লাছ চাইন দিব পাৰোঁ নেক্সট আমাৰ 6টো চিলেক্ট কৰিলোঁ ঠিক আছে এই 26 এই 26টো আমি শ্বৰ্টকাট ফৰ্মুলা ইউজ কৰিছোঁ টোটেল এমাউণ্টৰ লগত টোটেল এমাউণ্ট প্লাছ কৰি টেক্সটো মাল্টিপ্লাই কৰি দিছোঁ ঠিক আছে যিহেতু টেক্স হ'লে আমি সদায় বাঢ়ি যায় সেইকাৰণে প্লাছ কৰিছোঁ মই শ্বৰ্টকাট ট্ৰিক ইউজ কৰিলোঁ কিন্তু ইয়াত মানে লং প্ৰচেছত গ'লে আমাৰ ছিংগলকৈ উলিয়াব পাৰোঁ সদায় আমি কি কৰিব লাগিব লং প্ৰচেছত ফাৰ্ষ্ট আমাৰ যিটো টোটেল এমাউণ্ট থাকে তাৰ 30%টো উলিয়াব লাগিব মাল্টিপ্লাই কৰি তাৰপিছত আমি আকৌ যিটো এমাউণ্ট পাম সেইটো প্লাছ কৰিব লাগিব টোটেল এমাউণ্টৰ লগত এইটো মই এটা নেট প্ৰাইচ উলিয়ালোঁ নেক্সটটো আকৌ এবাৰ কৰি দেখুৱাইছোঁ ইকুৱেলটো লিখিলোঁ ইকুৱেল লিখি চেলটো চিলেক্ট কৰিলোঁ প্লাছ আকৌ টোটেল এমাউণ্ট প্লাছ কৰি মাল্টিপ্লাই 10% কৰিলোঁ হৈ গ'ল এণ্টাৰ প্ৰেছ কৰিলোঁ ৰিজাল্ট লাগে ঠিক তেনেকৈ MRP উলিয়াবলৈ দিছে কি কৈছে আমাৰ টোটেল এমাউণ্ট হৈছিল 20 টেক্স লাগি গ'ল পেন দুটাৰ টেক্স লাগিলে 30% প্ৰাইচ হৈ গ'ল 26 ৰুপিজ নেক্সট এতিয়া আমাৰ যদি তাত আমাৰ 26 ওপৰত 2.5 ৰুপিজ যদি ডিছকাউণ্ট দিয়ে তেতিয়া কিমান হ'ব তাৰ কাৰণে আমি কি কৰিলে সদায় আমাৰ ডিছকাউণ্ট লাগিলে যেনেকৈ আমাৰ টেক্স লাগিলে প্লাছ হয় ডিছকাউণ্টত সদায় মাইনাছ হ'ব ফৰ্মুলা আমি একেটা ফৰ্মুলাই ইউজ কৰিম ইকুৱেল লিখিম এইবাৰ আমি টোটেল প্ৰাইচৰ সলনি নেট প্ৰাইচটো চিলেক্ট কৰিম নেট প্ৰাইচত যিহেতু ডিছকাউণ্ট দিছে তাৰপিছত
টোটেল এমাউণ্টটোৰ লগত আকৌ টোটেল এমাউণ্ট মাইনাছ কৰি দিম মাইনাছ কৰিলোঁ নেক্সট মাল্টিপ্লাই কৰিলোঁ মাল্টিপ্লাই কৰি এবাৰ ডিছকাউণ্ট পাৰ্চেণ্টেজ মাল্টিপ্লাই কৰিলোঁ এণ্টাৰ কৰিলোঁ অট'মেটিক ৰিজাল্ট পাই গ'ল ঠিক আছে নেক্সটতো ঠিক তেনেকৈ আমি ইকুৱেল দিম নেট প্ৰাইচটো চিলেক্ট কৰিম মাইনাছ কৰিলোঁ মাইনাছ কৰি আমি কি কৰিম আকৌ নেট প্ৰাইচটোৱে মাইনাছ কৰিম মাল্টিপ্লাই কৰিম টেক্সটো এণ্টাৰ প্ৰেছ কৰিম এই ৰিজাল্ট ওলাই গ'ল এতিয়া আমাৰ এইটো দেখিলোঁ যে আমাৰ পইণ্টৰ পিছত ডিজিটটো বাঢ়ি গ'ল কেতিয়া আমাৰ কিছুমান ফৰ্মুলাত কি হয় আমাৰ ইউজ কৰাৰ পিছত পইণ্টৰ পিছত ডিজিট বাঢ়ি যায় তেতিয়া আমি কি কৰিম এই নাম্বাৰ চেললৈ যাম এই নাম্বাৰ চেলত ইনক্ৰিজ আৰু ডিক্ৰিজ দুটা অপশ্যন আছে যদি আমি বঢ়াব লাগে ইনক্ৰিজ অপশ্যনটো ক্লিক কৰিম আৰু কমাব হ'লে পইণ্টৰ পিছত ডিক্ৰিজ অপশ্যনটো ক্লিক কৰিম ডিক্ৰিজটো ক্লিক কৰিলে অট'মেটিক আমাৰ নাম্বাৰবোৰ কমি গ'ল যিমানটা আমাৰ ডিজিট লাগে পইণ্টৰ পিছত আমি সিমানটো ৰাখিব পাৰোঁ ঠিক আছে আমি 2 ডিজিটে ৰাখিছোঁ 2 ডিজিটে থাকক ঠিক তেনেকৈ মই পেন আৰু পেঞ্চিলৰ উলিয়ালোঁ তোমালোকে এই ফৰ্মুলাকেইটা ইউজ কৰি বুকৰ উলিয়াবা ইয়াত আমাৰ কুৱেশ্যনত দিছিল টোটেল এমাউণ্ট আৰু নেট প্ৰাইচ উলিয়াব দিয়া আছিলে MRP উলিয়ালে মই দুটা উলিয়াই দেখুৱালোঁ ঠিক আছে তোমালোকে উলিয়াই চাবা